আজিৰে পৰা বৃদ্ধি পাব গাখীৰৰ মূল্য মহানগৰীত। আৰু মই বৰ্তমান উপস্থিত আছো যোৰাবাটৰ 10 মাইল অঞ্চলত, আৰু 10 মাইলত যি গুৱাহাটী বৃহত্তৰ গুৱাহাটী দুগ্ধ ব্যৱসায়ী সন্থাৰ অন্তৰ্গত এখন বিপণী আছে, আৰু তাত মই বৰ্তমান উপস্থিত আছো। আৰু যি গাখীৰৰ মূল্য কি কাৰণত বৃদ্ধি হ'ল বা অন্যান্য আনুষংগিক কথা আমি তেওঁলোকৰ সৈতে পাতিম। এই যে বিপণীৰ গৰাকী আছে, আমি তেওঁৰ সৈতে বৰ্তমান কথা পাতিম। কি ক'ব দাদা, আজিৰে পৰা গাখীৰৰ মূল্য বৃদ্ধি পাইছে? হয়, আপোনাৰ গৰুৰ খাদ্যৰ দাম বাঢ়াৰ কাৰণে, খেৰৰ দাম বাঢ়াৰ কাৰণে, এতিয়া লেবাৰৰ দাম বাঢ়াৰ কাৰণে, এইবোৰৰ কাৰণে দামটো বৃদ্ধি কৰিব লগা হৈছে। আৰু পূৰ্বতে দুগ্ধ পালক সন্থাই বৃদ্ধি কৰিছিলে, এতিয়া আপোনালোকে আচলতে বিক্ৰেতা সন্থাই বৃদ্ধি কৰিছে। বাচিব নোৱাৰা কাৰণে আমি এতিয়া পাইকাৰী আমাৰ পৰা লৈ যায় আছে আপোনাৰ 59.10 পইচা, আৰু সেনেকে মাৰ্কেটত এতিয়া বজাৰত 68 গাখীৰটো বিক্ৰী হৈ আছে। আৰু 2 টকা খোলা পইচা নোহোৱাৰ কাৰণে আমি 70 টকা লওঁ, অকণমান বেছিকৈ দিয়া যায়। প্ৰায় এতিয়া 70 টকা মানে 1 লিটাৰ গাখীৰৰ দাম হ'ল আজিৰে পৰা। এইটো আপোনাৰ গৰু খাদ্য, এতিয়া দানা দাম, খেৰৰ দাম, লেবাৰ, সেইবোৰৰ কাৰণে আৰু বিভিন্ন আচলতে কাৰণ কাৰণ যি ক'ব লাগিব, গোপালকসকলে তেওঁলোকৰ গৰু পালন কৰিবৰ বাবে যিসমূহ খাদ্য সামগ্ৰী লাগে, সেই সামগ্ৰীসমূহৰ মূল্য বৃদ্ধি হোৱাৰ পৰিলক্ষিত হোৱাৰ বাবে আচলতে যি গাখীৰৰ মূল্য বৃদ্ধি তেওঁলোকে বৃদ্ধি কৰিছিল। আৰু তাৰ পাছত আজিৰে পৰা গোপালক সন্থাৰ পিছত এইবাৰ যি গাখীৰ পাইকাৰী ব্যৱসায়ী সন্থা আছে তেওঁলোকে বৃদ্ধি কৰিলে। আৰু এগৰাকী লোক আছে, আপোনালোকৰ সৈতে কথা পাতিম। কি ক'ব দাদা, আজিৰে পৰা গাখীৰৰ মূল্য বৃদ্ধি কৰিলে আপোনালোকে, কিহৰ কাৰণে বৃদ্ধি কৰিব লগা হ'ল? গৰু খাদ্য আৰু মানুহৰ খাদ্য, লগতে খেৰ। আমাৰ গৰু লাগে খেৰ, ঘাঁহ নাপায়, খেৰৰ যিমান দাম বাঢ়িছে এইকাৰণে আমি, আৰু গৰু খাদ্যটো বেছিকৈ বাঢ়িছে, আৰু কৰ্মচাৰী কাম কৰা মানুহ এইবিলাক। হয়, নিশ্চয়কৈ আজিৰে পৰা গুৱাহাটীত বৃদ্ধি হ'ব গাখীৰৰ মূল্য। আৰু বৃহত্তৰ গুৱাহাটী গ্ৰুপ যি বিক্ৰেতা সন্থা আছে, গাখীৰ দুগ্ধ বিক্ৰেতা সন্থা আছে, তেওঁলোকে আচলতে মূল্য বৃদ্ধি কৰিছে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।